নমস্কাৰ মই প্ৰকান্ত শইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাটৰ হেজি বিশেষ এটা ভিডিঅ' লৈ আহিছোঁ যোৱা ভিডিঅ'টোত আমি যেটো ক'লো যে ঘৰটো আপুনি কেনেকৈ প্ৰিপেয়াৰ কৰিবলৈ সেইখিনি আপোনালোকে চাগে গম পাইছে আজি মই ভিডিঅ'টোত ভাবিলোঁ যে মাটি প্ৰিপেয়াৰেশ্যনৰ কথা বিষয়ে আপোনালোকক অলপমান কৈ দিওঁ এতিয়া মাটি প্ৰিপেয়াৰেশ্যন বুলি কোৱাৰ লগে লগে বিশেষকৈ যেতিয়া গুটিৰ কাৰণে আপুনি মাটি প্ৰিপেয়াৰ কৰিব তাৰ কাৰণে অকণ সাৱধান হোৱাটো দৰকাৰ মাটিটো শুকান হোৱাটো অত্যন্ত জৰুৰী আৰু পৰাপক্ষত মই এডভাইচ কৰোঁ যদি পুৰণা যোৱা বছৰৰ যদি মাটিখিনি থাকে সেইখিনি ব্যৱহাৰ নকৰা ভাল আৰু যদি কৰেও তেনে তাক আপুনি খুব ভালকৈ শুকুৱাই পেলাই আৰু ফাংজিচাইড দি পেলাই তাক ৰেডি কৰি ল'ব লাগিব তা আমাৰ অভিজ্ঞতাৰ পৰা আমি দেখিছোঁ আমাৰ কোলাৰ যেটো মাটি সাধাৰণ মাটি ৰেগুলাৰ মাটি কিন্তু অকমান শুকান মাটি হ'লে ভাল এই ধৰক এনেকুৱা মাটি আৰু এইটো আমি চালি লৈছোঁ এই মাটিটো একো নহয় আমাৰ ৰেগুলাৰ বাৰী মাটি তাক খালি আমি চালি লৈছোঁ আৰু ইয়াৰ ৰংটো অলপ ক'লা এই মাটিটো আমি বেছি সুবিধা পাইছোঁ ৰঙা মাটিতকৈ আমি বাহিৰৰ পৰা মাটি আনো গতিকে ৰঙা মাটিত আমি অকমান আলতীয়া পাইছিলোঁ তাতকৈ আমি এইটো বেছি ভাল পাইছোঁ দি পেলাই ইয়াক আমি চালি ল'লোঁ প্ৰথমতে আৰু তাৰ লগত দ্বিতীয়টো বস্তু লাগি হ'ল কোকোপিটটো একে আমি চালি লৈছোঁ কালি এটাই তাতে ঘটনা কোকোপিট আপোনালোকে জানে বহুতক আমি ইতিমধ্যে আগৰ ভিডিঅ'বিলাকত আমি কৈছোঁ কোকোপিটে কেতিয়াও আপুনি ডাইৰেক্টলি আপোনালোকে ইউজ নকৰিব কাৰণ কোকোপিটটো বিভিন্ন জেগাৰ পৰা আহে বিশেষকৈ সাগৰৰ পাৰৰ অঞ্চলৰ পৰা নাৰিকলৰ বাকলিৰ পৰা বহুতে বনায় বা যিকোনো কথাত ইয়াত আন ধৰণৰ বস্তু থাকিব পাৰে ভেঁকুৰনাশক গতিকে আপুনি প্ৰয়োগ কৰি ল'ব লাগিব এতিয়া ভেঁকুৰনাশক বুলি ক'লে আমি কোনকেইটা প্ৰডাক্ট আপোনালোকে ব্যৱহাৰ কৰোঁ আপোনালোকে চাওক এটা আমি ব্যৱহাৰ কৰোঁ হ'ল এইটো ইক'ড্ৰামা আমি ব্যৱহাৰ কৰোঁ তাৰ ড'জটো লিখা আছে আপোনালোকে গম পাব বা আপোনালোকে এইটো ব্যৱহাৰ কৰিব পাৰে ইণ্ডোফিল M45 এইটো আপুনি এজ এ ফাংজিচাইড আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ইণ্ডোফিল M45 ইয়াৰ ড'জ প্ৰত্যেকৰে বেলেগ বেলেগ মাটিত কিমান পৰিমাণত কিমান দিব সেইটো আপোনালোকৰ অকণমান চাই ল'ব কাৰণ ড'জবোৰ সদায় বেলেগ থাকে সব দৰবৰে অলপ বেলেগ থাকে তাৰ উপৰি আৰু এটা বস্তু আপোনাক দৰকাৰ হ'ব এতিয়া আমি হিন্দল বুলি এটা বস্তু আমি ব্যৱহাৰ কৰোঁ ইনচেক্টিচাইড সেইটো পিছত লাগিব বাৰু কিন্তু মাটিত আপুনি ব্যৱহাৰ কৰিব কাৰণে বিশেষকৈ ইক'ড্ৰামা বা আপোনাৰ ইণ্ডোফিল M45 আমি ব্যৱহাৰ কৰোঁ কেলে ফাংগাছ দি পেলাই তাত যদি ভেঁকুৰ কিবা থাকে ভেঁকুৰখিনি নাশ কৰিবৰ কাৰণে আমি তাক ব্যৱহাৰ কৰি লওঁ এতিয়া কথা হ'ল মাটিখিনি অন্ততঃ আমি জুন মাহমানৰ পৰা আমি প্ৰিপেয়াৰেশ্যন আৰম্ভ কৰি দিওঁ কাৰণ জুলাই বাদ দি পেলাই আগষ্টত আমাৰ যিটো বেড আমি ৰেডি কৰিব লগা হয় মে' জুন মাহতে আমি তাক সেইটো আৰম্ভ কৰি দিওঁ আৰু দি পেলাই সেইখিনি ভালকৈ আমি এটা জেগাত শুকুৱাই থওঁ আৰু ৰ'দত কেইবাটাও টান ৰ'দত আমি তাকে ভালকৈ শুকুৱাই লওঁ শুকুৱাই লৈ পেলাই মৰিয়াই পেলাই মাটিটো গুড়ি কৰি ল'লোঁ গুড়ি কৰি লৈ পেলাই আমি চালি ল'লোঁ ইন দি মিন টাইম ইক'ড্ৰামা বা ইণ্ডোফিল দি পেলাই আমি তাত ফাংজিচাইড মাৰি পেলাই মাটিটো ৰেডি কৰি ল'লোঁ এতিয়া ৰেডি কৰি লোৱাৰ পিছত আপোনালোকৰ লগত যেতিয়া কথা পাতিছিলোঁ বেডখনৰ যেতিয়া আমি কথা পাতিছিলোঁ একেবাৰে তলত অন্ততঃ 2 ইঞ্চিমান মাটি আমি সুদা মাটি যিটো আমি ৰেডি কৰোঁ সেইখিনি মাটি আমি দি লওঁ ইয়াতে মই এটা কথা কৈ থওঁ যে পদ্ধতিটো সকলোৰে বেলেগ হ'ব পাৰে সকলোৱে বেলেগ বেলেগ ধৰণে পদ্ধতিত কৰিব পাৰে আমি যিটো পদ্ধতিত কৰি পেলাই সুবিধা পাইছোঁ সেই কথাটোৱে মই আপোনাক কৈছোঁ এইটো জৰুৰী নাই যে আপুনি আমাৰ ধৰণে কৰিব লাগিব আপুনি আপোনাৰ ধৰণেও কৰিব পাৰে আৰু হয়তো গুটি সাপেক্ষে পুলি সাপেক্ষে অকণমান তাৰতম্য হ'বও পাৰে যেনে অমিতাৰ গুটি যেতিয়া আমি পচাওঁ হয়তো তাত আমি কম্প'জিশ্যন অকণমান বেলেগো কৰিব পাৰোঁ সেইটো বেলেগ এটা কথা মই কথা পাতি আছোঁ সাধাৰণতে যিখিনি আমি ছিজন ফ্লাৱাৰ গুটি আমি পচাওঁ সেইখিনি কথাৰ বিষয়ে মই পাতি আছোঁ এতিয়া তলত আমি কি কৰোঁ তলৰ তৰফটোত মই যে ক'লোঁ প্লাষ্টিকত আপোনালোকে দিয়া কথাটো ক'লোঁ প্লাষ্টিকৰ ওপৰত আপোনালোকে 2 ইঞ্চিমান সুদা মাটি দিলে আৰু সেই মাটিখিনি সদায় চালি দিব চালি দিলে কি হ'ব নতুন পুলিটোৱে আপোনাৰ তাত শিপাটো ফাংচন কৰিবলৈ সুবিধা হয় সহজে তাৰ শিপাটো তললৈ সোমাই যায় আৰু মাটিটো কোমল হোৱাটো জৰুৰী কাৰণ যেতিয়া আপুনি তাক খান্দি পেলাই আকৌ যেতিয়া আপুনি পটিং কৰিবলৈ যাব তেতিয়া যদি শিপাটো ছিগি আহে তেনেহ'লে পুলিটোৱে কষ্ট পায় এতিয়া ইয়াৰ পিছত কামটো হ'ল সেইটো দিয়াৰ পিছত আমি নেক্সট আমি দিলোঁ মই আপোনাক কৈছোঁ এইটো হ'ল কোকোপিটটো মই ক'লোঁ আপুনি ফাংজিচাইড দি পেলাই কোকোপিটটো ৰেডি কৰি ল'লে এইটো একে কথা আপুনি কোকোপিটটো দিয়াৰ পিছত তাকো আপুনি ফাংজিচাইড দি পেলাই মিলাই ল'ব লাগিব তাত দি পেলাই আপুনি সুবিধা কৰি ল'ব লাগিব তেতিয়া আপুনি কোকোপিটটো ব্যৱহাৰ কৰিব পাৰিব আৰু তাৰ একেলগে আমি ভাৰ্মি কম্প'জো একেটা ধৰণে আপোনাক দেখুৱাইছোঁ ভাৰ্মি কম্প'জ আমি একেধৰণে শুকুৱাই লৈছোঁ শুকুৱাই লৈ পেলাই আমি তাক চালি লৈছোঁ প্ৰতিটো বস্তু শুকুৱাই লৈ পেলাই আমি চালি লওঁ আৰু তাত আমি যিমান পৰিমাণৰ যিটো ফাংজিচাইড দিবলগীয়া হয় সেইটো আমি দি লওঁ এতিয়া পৰিমাণটো কিমান থাকিব মাটিটো আমি ক'লোৱে 2 ইঞ্চিমান আপোনালোকে মাটি দিলে তাৰ ওপৰত আপোনালোকে দিলে যিটো আৰু কোকোপিট আৰু ভাৰ্মি কম্প'জ এই দুটা মিলাই পেলাই কোকোপিট 2 গুণ আৰু ভাৰ্মি কম্প'জ 1 গুণ আমি সমানে মিলাই লওঁ মিলাই লৈ পেলাই আমি বেডখনৰ ওপৰত এটা তৰপ কৰি দিওঁ এতিয়া কথাটো হ'ল কোকোপিট বা ভাৰ্মি কম্প'জ আমি কেলৈ দিওঁ প্ৰথম কথাটো হ'ল আপোনালোকে জানে যে কোকোপিটে আপোনাৰ মইশ্চাৰটো ৰিটেইন কৰি ৰাখে আৰু পুলিটো পিছত উঘালিবৰ কাৰণে যেহেতু আমি ষ্টিক এডাল দি পেলাই লাহেকৈ পুলিটো আমি উঘালোঁ সেই পুলিটো উঘালিবৰ সময়ত আমাৰ সুবিধা হয় তেতিয়া পুলিটোৰ শিপাটোৱে আমাৰ কষ্ট নাপায় আৰু এটা কথা এইখিনিতে মই আপোনালোকক কৈ থওঁ যেতিয়া আপোনালোকে পুলিটো বেডত দিয়ে আপোনালোকে ওচৰৰ পৰা ইয়াত চালে এটা কথা লক্ষ্য কৰিব আপুনি আহিলে মই ক্ল'জলি দেখুৱাই দিছোঁ এটা বস্তু যে সদায় পুলিবোৰ আমি লাইনত দিওঁ এটা শাৰীত দিওঁ কেতিয়াও আমি খেলি মেলিকৈ পুলিবোৰ নিদিওঁ এটা শাৰীত যদি আমি দিওঁ এটা ছাইডৰ পৰা উঘালিবলৈ সুবিধা নহ'লে কি হ'ব এটা পুলি উঘালোতে আনটো পুলি লৰ খাই পেলাই পুলিখিনি বেয়া হৈ যাব পৰাপক্ষত আমি এডাল আঁচ মাৰি লওঁ মানে এনেকুৱা এডাল ষ্টিক লৈ পেলাই এনেকুৱা ষ্টিক এডাল লৈ পেলাই আমি এটা চিন দি লওঁ এনেকৈ চিন দি লওঁ মাৰ্কিং কৰি লওঁ 2 ইঞ্চি বা 1 ইঞ্চি দূৰত এডাল মাৰ্ক কৰি ল'লোঁ সেই মাৰ্কৰ মতে সেই চিনটোৰ মতে আমি গুৰিবোৰ আমি দি পেলাই গৈ থাকোঁ এইখিনিতে এটা দৰকাৰী কথা মই কৈ থওঁ যদি কিছুমান গুটি যেনে পিটনিয়াৰ গুটি আপোনাৰ অত্যন্ত সৰু গুটিবিলাক আপোনাৰ চকুৰে ভালকৈ মনিবই নোৱাৰে ইমানেই সৰু
গতিকে তাত আমি কি কৰোঁ খুব কম পৰিমাণে বালি মিলাই লওঁ যাতে তাৰ ভলিউমটো অকণমান বেছি হয় সেইটো হোৱাৰ পিছত আপোনাৰ মাটিখিনি যেতিয়া ৰেডি হোৱাৰ পিছত তাক আমি লাহে লাহে আঁচডাল দি পেলাই আছে গুটিবোৰ পেলাই গৈ থাকিলোঁ গৈ পেলাই লাহেকৈ তাক পাতলকৈ অকণমান ওপৰত এটা তৰপ আমি দি দিওঁ মানে মাটিৰ তৰপ এটা আমাৰ কোকোপিটৰ তৰপ এটা ওপৰে দি দিওঁ মাটিত যাতে সামান্য সি হয়তো আধা ইঞ্চি 1 ইঞ্চিমান তললৈ গুটিটো সোমাই থাকে গুটিখিনি দিয়াৰ পাছত আমাৰ পিছৰ যত্নটো হ'ল যেহেতু গুটিখিনিত আপোনাৰ পোক আহিব পাৰে বা পোকে গুটিখিনি আক্ৰমণ কৰিব পাৰে চৰাইৰ কাৰণে মই ক'লোৱে নেট লগাই থৈছোঁ কিন্তু পোক হ'লেতো উপায় নাই বেডৰ পৰা কেতিয়াবা গুটিখিনি লৈ যাব আৰু গুটিখিনি যথেষ্ট কষ্টলি তেনেস্থলত আমি কি কৰিম এনেকুৱা এখন কাপোৰত আপোনাৰ ইনচেক্টিচাইডৰ যিকোনো ইনচেক্টিচাইড আপুনি দিব পাৰে মাটি দিব পাৰে তথাপিতো আমি জেনেৰেলি ইণ্ডল এইটো প্ৰডাক্ট আমি দিওঁ আমি ব্যৱহাৰ কৰিছোঁ কাৰণে মই আপোনাক দেখুৱাইছোঁ আমি কাপোৰত অকণমান টোপোলা কৰি লৈ পেলাই আমি তাক লাহে জোকাই দিলোঁ এনেকৈ বেডত লাহে জোকাই দিলোঁ জোকাই দিয়াৰ লগে লগে সি খুব ইউনিফৰ্ম ৱেট আপোনাৰ মাটিটোত পৰি গুচি গ'ল আৰু ইয়াৰ পাছৰ কামটো হ'ল এই গুটিকেইটা কাম হৈ যোৱাৰ পিছত লাহেকৈ আমি এটা স্প্ৰেয়াৰ সৈতে আমি তাক পানীটো দিওঁ এতিয়া স্প্ৰেয়াৰ সৈতে আপুনি নিদিব পাৰে কিন্তু হাতেৰে দিলে কি হ'ব টোপালকৈ পৰিলে দিগদাৰ হ'ব গতিকে তাক আমি পাম্প কৰি পেলাই আমি যাতে সহজে তাক বস্তু দি দিওঁ এনেকৈ আমি পানী দিলোঁ খুব পাতলকৈ আপুনি দিব ইউনিফৰ্মকৈ দিব লাগিব যাতে এইটো আপুনি পানীটো যাতে সহজে পৰে পানীত আমি একো মিলোৱা নাই কিন্তু প্লেইন ৱাটাৰ আমি দিলোঁ এই ক্ষেত্ৰত আপোনালোকে লক্ষ্য কৰিব লাগিব যাতে পানীটো চফা সেইটো কথা খুব জৰুৰী যিকোনো জেগাত যিকোনো পানী আপুনি পুলিত দিব নোৱাৰে কিন্তু সৰু পুলিটো গতিকে তাত যিকোনো ফাংগিচাইড যাতে আক্ৰমণ নকৰে চফা পানী বিশেষকৈ আমি টেপৰ পানী দিওঁ আমাৰ ঘৰৰ যিটো আমি গ্ৰাউণ্ড ৱাটাৰৰ পৰা আমি মানুহ তাত কোনো মিক্স নাথাকে গতিকে আমি দিওঁ কিন্তু যদি কোনোবা চৰকাৰী টেপৰ পৰা দিয়ে চাব লাগিব তাত যদি কিবা কেমিকেল মিলোৱা থাকে সেইটো কিন্তু অকণ সাৱধান হোৱাটো দৰকাৰ আমি আমাৰ খোৱা পানীটো দিওঁ খোৱা পানী আমি খাওঁ যিটো আমি গ্ৰাউণ্ডৰ পৰা আনো তাত কোনো মিক্স নাথাকে গতিকে সেইটো আমি খনাই দিব পৰাৰ কাৰণে দিওঁ আৰু আমি এতিয়ালৈকে সেই ক্ষেত্ৰত অসুবিধা পোৱা নাই ইতিমধ্যে মই আপোনালোকক কৈছোঁ গুটিৰ ক্ষেত্ৰত বিশেষকৈ পিটনীয়া গুটিৰ ক্ষেত্ৰত অকণমান সাৱধান হোৱাটো দৰকাৰ আপোনাৰ অকণমান মাটি মিলাই ল'ব লাগিব আৰু গুটিটো খুব সৰু কাৰণে মাটি অলপ মিলাই তাৰ ভলিউমটো বেছি কৰি পেলাই আপোনালোকে দিব লাগিব এটা কথা দৰকাৰী যে আমাৰ গুটিখিনি আমি একেলগে পেলাব নোৱাৰোঁ ইনকা আমি সাধাৰণতে আগতে পেলাওঁ চালভিয়া আমি আগতে পেলাওঁ বা পিটনীয়া এইকেইটা আমি আগতে পেলাওঁ বা এতিয়া আমি লগে আগষ্টৰ শেষত বা ছেপ্টেম্বৰ আৰম্ভণিতে আমি আৰম্ভ কৰি দিওঁ কিন্তু কিছুমান পুলি যেনে ইম্পেচেঞ্চ বা ফ্লক্স আমি অকণমান দেৰিকৈ পেলাওঁ কাৰণ তাৰ কাৰণে অকণমান টেম্পাৰেচাৰটো ল' হ'ব লাগে সেই কথাটো অকণমান জনাটো দৰকাৰ সেইটো আপুনি অভ্যাসৰ পৰা গম পাব সদায় চব কথা জনাটো সম্ভৱো নহ'ব পাৰে গতিকে সেইটো আপুনি আৰু ৰেকৰ্ডিং টু ডিমাণ্ডটোতো থাকিবই স্বাভাৱিক কথা ইনকাৰ ডিমাণ্ডো অলপ বেছি গতিকে ইনকা আমি সোনকালে পেলাবলগীয়া হয় সেই ক্ষেত্ৰত আমি সাৱধানকেইটা ল'বলগীয়া হয় মই ভাবোঁ যে ভিডিঅ'টো আজিৰ কাৰণে আপোনালোকৰ কাৰণে যথেষ্ট হৈছে ইয়াত যদি কিবা কোৱাৰিজ থাকে কেতিয়াবা আমি কথা পাতি ল'ম আৰু আমি যিমানখিনি পাৰোঁ আপোনালোকক কাৰোবাক যদি কিবা প্ৰয়োজন হয় আমি সহায় কৰিবলৈ আমি প্ৰস্তুত আছোঁ আৰু পুলি আমাৰ ইতিমধ্যে ওলাইছেই আপোনালোকে যদি পুলি লাগে তাৰ কাৰণে যোগাযোগ কৰিব পাৰে বিভিন্ন ধৰণৰ ইনকা বা চালভিয়া বা এইকেইটা পুলি পিটনীয়া এইকেইটা আমাৰ ওলাই গৈছে খালি পুলিবোৰ সৰু হৈ আছে নিউটা অকণমান সাৱধান নিব লাগিব বা আমি যদি দূৰলৈ পঠিয়াবলগীয়া আমি পঠোৱাৰ ব্যৱস্থা কৰিছোঁ এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ কাৰণে আপোনালোকৰ লগত আমাৰ যোগাযোগ ৰাখিলে আমাৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰি থয় আপোনালোকৰ সুবিধা হ'ব বা আমিও উৎসাহিত হ'ম মই ভাবোঁ যে আজিৰ কাৰণে ভিডিঅ'টো ইমানেই ইয়াৰ পাছত আমি নেক্সট পেজত আমি এটা কথা পাতিম যে কেনেকৈনো এই পুলিবিলাক আমি কেনেকৈ পটত আমি দিওঁ কোনটো পটত দিওঁ সেই পটৰ বিষয়ে আমি আলোচনা কৰিম বা পটত আমি পটিং কেনেকৈ কৰোঁ বা পটিং মিক্সাৰটো কেনেকুৱা সেই নিজ ভিডিঅ'ত আমি কথা পাতিম আগলৈ পুনৰ লগ পোৱাৰ আশাৰে ধন্যবাদ আজিৰ বাবে